हेलो स्टूडेंट्स, वेलकम बैक माय यूट्यूब चैनल मिंटू गोगोई ऑनलाइन मैथमेटिक्स क्लासेस। आज मैं भिडिओ बनाई जिस लाई निजक कमजोर भाई मेथ्स वीक भाई जिस लाई भाई मोर पढ़ा नहल आज मैं केनेक पढ़ले बेसिक नम्बर पारिम जिस लाई भाई एने शर्टकाट आइडिया ना निकी जो मैं परीक्षा आज मैं जेनेके तेनेके हलो 30 नम्बर एट केरी पारो जिस लाई भाई जो मैं आज परीक्षा क्या हम पास लगे सी लगे आज मैं किसान टिप्स लिशो और केनेक यूज लगे तार ऊपर कम कि कहार आगते जिस नतुन आज मोर चेनेल से प्लीज मोर चेनेल सबसक्राइब कर लो और जिस इतने मोर चेनेल सक अंतर पर हिया बड़ा मरम और आंतरिक शुभेच्छा ज्ञापन करलो। এতিয়া ভিডিওটো পুনে পুনে আৰম্ভ কৰোঁ আহক। প্ৰথম কথা, যিখিনি 12 মাৰ্কছৰ কোৱেশ্যন আনসার আছে, চুজ দ্য কৰেক্ট অপচন, সেইখিনি কেতিয়াও মিছ কৰিব নালাগিব। তোমালোকে যিকোনো প্ৰকাৰে হলেও 12 নম্বৰটো শুদ্ধ কৰিবলৈ চেষ্টা কৰিব লাগিব। তাৰপৰা তোমালোকে 12 মাৰ্কছ এটা কেৰি কৰিব পাৰিবা। দুই নম্বৰত চেপ্টাৰ 14ৰ মিন, মোড আৰু মিডিয়ান ওলোৱা, মাধ্যম মাধ্যম আৰু বহুলক ওলোৱা, সেই কোৱেশ্যন এটা তোমালোকে টাৰ্মছটো চাই লোৱা। মিড কেনেকৈ উলিয়াব লাগে, মোড কেনেকৈ উলিয়াব লাগে, মিডিয়ান কেনেকৈ উলিয়াব লাগে, মাধ্যম মাধ্যম বহুলক কেনেকৈ উলিয়াব লাগে, তোমালোকে ভালদৰে চোৱা, যিকোনো এটা চাম চোৱা যাতে বেলেগবিলাকতো তোমালোকে এপ্লাই কৰিব পাৰা। ফৰ্মুলাটো মনত ৰাখি থোৱা আৰু চাবা তোমালোকে তাৰ পৰা 5 মাৰ্কছ এটা তোমালোকে কেৰি কৰিব পাৰিবা। নেক্সটলি তোমালোকে এটা কথা ধ্যান কৰিবা, গ্ৰাফ গ্ৰাফৰ চাম এটা আহে 3.2ৰ পৰা এটা গ্ৰাফ হয়, তাত 4 মাৰ্কছ থাকিব। তোমালোকে 3.2টো একে ইজি, A1 A2 ইজুকেল B1 বাই B2 C1 বাই C2 তেনেকৈ ল'ব লাগে, সেইটো তোমালোকে প্ৰেক্টিচ কৰিবা। নেক্সট, তাত যদি তোমালোকে প্ৰেক্টিচ কৰিব পৰা 4 নম্বৰ এটা পালা, 4 নম্বৰ আৰু 5 নম্বৰ 4, 5, 9 আৰু এইফালে 12 21 মাৰ্কছ হৈ গ'ল। আৰু আছে 11.1 চেপ্টাৰটো, তোমালোকে ভালদৰে ডায়াগ্ৰাম কেইটা প্ৰেক্টিচ কৰিবা। ডায়াগ্ৰামত 2 নম্বৰ থাকিব, ছবিটোত 2 নম্বৰ আৰু 2 নম্বৰ কনষ্ট্ৰাকশ্যন, ষ্টেপ অফ কনষ্ট্ৰাকশ্যন, অংকনৰ পৰ্যায়বোৰ, সেইখিনি তোমালোকে যদি ভালদৰে লিখিব পাৰা, তাত মাত্ৰ 3-4টামান চাম আছে, 3-4টা চাম যদি ভালদৰে প্ৰেক্টিচ কৰা, মই আশা কৰোঁ 4 নম্বৰ এটা তাৰ পৰা আনিব পাৰিবা। এতিয়া হ'ল 21, 21, 4 তোমালোকৰ 25 মাৰ্কছ, 25 মাৰ্কছ এটা তোমালোকে বিনা বেছি কষ্ট নকৰাকৈ পালা। আৰু এটা চাব লাগিব, চেপ্টাৰ 1.3 যিটো আছে, 1.3 যিটো অনুশীলনী আছে, 1.3 অনুশীলনীটোত তোমালোকে পৰিমেয় অপৰিমেয় সেইটো কৰিব আহে, তাত 3 মাৰ্কছ এটা থাকিব। তোমালোকে সেইটো যদি কৰা তালে 3 মাৰ্কছ পালা, 3 মাৰ্কছ এইফালে হৈ গ'ল 25 আৰু এইফালে 28 মাৰ্কছ, 28 মাৰ্কছ পালে 5। কিন্তু এটা কথা সদায় লক্ষ্য কৰিবা, আমি যেতিয়া পৰীক্ষাত চেক কৰিবলৈ যাওঁ, চেক কৰিবলৈ যাওঁতে এখন কপি 4জন মানুহে চেক কৰে, এজন হৈছে এক্সামিনাৰ, এজন হৈছে এক্সামিনাৰ, এখন হৈছে ৰি এক্সামিনাৰ, স্ক্ৰুটিনাইজাৰ আৰু হেড স্ক্ৰুটিনাইজাৰ, 4জন মানুহে চেক কৰে। গতিকে সাৱধান যে তোমালোকে যেতিয়া বহীত লিখিবা ভালদৰে লিখিবা, আৰু লিখোঁতে এটা সদায় চাবা এটা ৰাফ পেজ ঘৰৰ পৰা লৈ যাবা, হোৱাইট পেপাৰ, সোমাওঁতে তোমালোকৰ গেটত চেক কৰিব পাৰে, চেক কৰোঁতে দেখুৱাই দিবা যে এইটো হোৱাইট পেপাৰ হয়, একো নকয়। আমিও যেতিয়া ৰুমত যেতিয়া চাওঁ ইনভিজিলেটৰ ডিউটি কৰোঁ, তেতিয়া কাৰোবাৰ হোৱাইট পেজ থাকিলে তাক ইউজ কৰিব দিওঁ, খালি কওঁ লাষ্টত তোমালোকে পেজটো ইয়াৰ লগত একেলগে এটেচ কৰি দিবা বুলি কওঁ, কোনোবাই ষ্টেপল মাৰি দিয়ে, কোনোবাই হেৰি কৰি দিয়ে, তো তোমালোকে একো চিন্তা কৰিব নালাগে, ৰাফ পেজ এটা লৈ যাব পাৰিবা। নেক্সট, তোমালোকে 5 মাৰ্কছ পালা, 5 মাৰ্কছ পোৱাৰ পিছতো তোমালোকে ভাবিব লাগিব মই বেছিকৈ উঠাম, বেছিকৈ উঠাম, কেনেকৈ উঠাম, বেছিকৈ উঠাম 1.2 চেপ্টাৰ 1-2, চেপ্টাৰ 1-2 পৰা 6 মাৰ্কছ এটা আহিব, 6.2 পৰা এটা 2 মাৰ্কছৰ চাম এটা আহিব, ACF আৰু LCF ওলোৱা চাম এটা আহে। ACF আৰু LCF ওলোৱা চামটো যদি তোমালোকে ভালদৰে চোৱা, তাৰপৰা তোমালোকে মই আশা কৰোঁ 2 নম্বৰ এটা কেৰি কৰিব পাৰিবা। আৰু 2.2 তাত এটা অনলি এক্সাৰচাইজ আছে, তাৰপৰা তোমালোকে 2 মাৰ্কছ এটা আহে, সেই 2.2ৰ পৰা যিকোনো 3 নম্বৰ চামটো যদি তোমালোকে ভালদৰে চোৱা, তাৰপৰা 2 মাৰ্কছ এটা কেৰি কৰিব পাৰিবা। নেক্সট আহি যোৱা এতিয়া চেপ্টাৰ 10, চেপ্টাৰ 10ত মাত্ৰ এটাই আছে, এইটো জ্যামিতি ছেকশ্যন, জ্যামিতি ছেকশ্যনৰ পৰা 4 মাৰ্কছ আহে আৰু কেতিয়াবা 3 মাৰ্কছ আহে। জ্যামিতি ছেকশ্যনৰ পৰা 4 আহে চেপ্টাৰ চাৰ্কল, চাৰ্কল যিটো পাৰ্ট আছে তাৰপৰা
थ्री मार्क्स फोर मार्क्स एने के दिए थ्री मार्क्स जी तुम लोग एक भय ना लगे थ्री मार्क्स तुम लोग सबने मैं तक तुम लोग नेक्स्ट भिडिओ कैसो तीन चार इम्पर्टेन्ट क्वेश्चन आस फाइव नम्बर टू सेवेन नम्बर टू फाइव नम्बर टू सेवेन नम्बर टू इलेवेन नम्बर टूवेल्व नम्बर और थार्टीन नम्बर एने के इम्पर्टेन्ट आस जीखिनि इम्पर्टेन्ट तक क्या कैसो आगर भिडिओं भिडिओ चबा चाय पे आशा करूँ प्रेक्टिस तार तुम लोग थ्री मार्क्स एट क्रेडिट पारा आशा करूँ तुम लोग पढ़ा एक चेप्टार भल्ले पढ़ा भल्ले प्रेक्टिस मैं बोली पढ़ा मैं आशा करूँ ये आज दिन इतार रातिपाले जी तुम लोग प्रेक्टिस मैं सो हो जा मैं चिंता ना तुम लोग आराम पास पारा कि राफ यूजर कारण पेपर एन लै जा और सीखन भल्ड तुम लोग यूज कर लिखा डोंट बी लूज योर होप तो लॉस कर ना तुम लोग चाबा मैं पारिम कन्फिडेंटल लिखा एने जाते टू टू जा फोर एक टू वन जा टू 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 जा फोर एने मात ना फुल्लि कन्फिडेंट दुई दुगुण चार है तो चार डायरेक्ट लिखा आको किसान स्टूडेंट एने जीखिनि इंटू करोते प्लास करोते माइनास करोते आको एबार टेबुल मातिबा है एनेकुवा हम करिबो नालै निजर कन्फिडेंट करिबा भालदै करिबा आशा करू सबरे भालदै लिखिबो पारिबा आजि लै इमानते आशा करू सबरे परीक्षा भाल होक मैं भगवानर ऊपर प्रार्थना करिम मोर जिमान यूट्यूबर फेमिली छात्र छात्री सकल आछे सबै जाते परीक्षात भाल नम्बर पास करे हाईएस्ट स्कोर पाए आरो एनेकै जाते खियातर माजत मैं थाकिबो पारो तेनकर पर सदाय मरम लब पारो और मैं तुमको नतुन नतुन क्या आपडेट दी पार नतुन आइडिया शेयर कर पार तारी आशार आजिले इमानते।